কি কি থাকিব মুক্তি বাহিনী অসম তথা আলফা জন্ম হৈছিলে আমি সকলোৱে জ্ঞাত আৰু অসমীয়া জাতিটো সুৰক্ষিত কাৰণে যি ওলাই গৈছিলে আৰু এই এটা সময়ত আলফা দমনৰ নামতেই অসমৰ হাজাৰ হাজাৰ যুৱকক হত্যা কৰা হৈছিলে গুপ্ত হত্যা কৰা হৈছিলে আৰু লাখ লাখ জনসাধাৰণ পংগু হৈছিলে আৰু লাখ লাখ যি ব্যৱসায়ী আছিলে অসমীয়া জাতিটো বিশেষকৈ ক্ষতিগ্ৰস্ত হৈছিলে আলফা দমনৰ নামত গতিকে সেইখিনি কথা যদি আমি আহ মনত পেলাওঁ যদি নৱভাগলৈ গৈ যাওঁ তেনেহ'লে আমি এটা আশা কৰিব লাগিব যিখিনি কেন্দ্ৰীয় চৰকাৰৰ ওচৰত দাবী লৈ আলফা যেতিয়া সশস্ত্ৰ সংগঠন কৰিছিলে বা হাবি লৈ গৈছিলে তেওঁলোকে সেই দাবীখিনিক আহ তেওঁলোকে পূৰ্ণাংগ হিচাপে দাবীখিনি চুক্তি স্বাক্ষৰ কৰাৰ আমি আশা কৰিছোঁ আৰু যদিহে সেই দাবীসমূহ দহ শতাংশ হ'লেও পূৰণ নহয় তেন্তে হ'লে সেই এইখন চুক্তি আমি চুক্তি বুলি ধৰিব নোৱাৰোঁ ত্ৰিপাক্ষিক যি আলোচনা হ'ব আলফাৰ মাজত আলোচনা পঞ্জীয় আলফাৰ মাজত তেওঁলোকৰ এই চুক্তিখনে যাতে অসমীয়া জাতি সুৰক্ষিত হোৱাকৈ ভৱিষ্যত সুৰক্ষিত হোৱাকৈ এই চুক্তিখন কৰে সেইকাৰণে সেই শ্বহীদৰ মূল্যাংকন হব লাগিব সেই শ্বহীদৰ পিতৃ মাতৃয়ে কি পাব অসমৰ ৰাইজে কি পাব অসমৰ ভূমিডোখৰ সুৰক্ষিত হবনে নহয় ছয় জনগোষ্ঠীৰ জনজাতিৰ হ'বনে নহয় আৰু অসমৰ ভূমি অধিকাৰ আমি পাম নে নাপাম এইটো স্পষ্ট কৰে অসমৰ এই চুক্তিত অসমৰ ৰাইজে ভূমি অধিকাৰটো পাবই লাগিব আলফাছ শান্তি চুক্তিক লৈ অখিল গগৈয়ে প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে ব্যক্তিগত স্বাৰ্থৰ জৰিয়তে এই চুক্তি সাৰ্থক হ'ব নোৱাৰে অসমত কা বলবৎ নোহোৱাটো নিশ্চিত কৰিব লাগিব অসমৰ পূৰ্বৰ বিশেষ ৰাজ্যৰ মৰ্যাদা ঘূৰাই আনকে এই চুক্তিৰে ছয় জনগোষ্ঠীৰ জনজাতিকৰণ হ'ব লাগিব সংবিধানৰ থ্ৰী ফ'ৰ টুৰ অধীনত এই মৰ্যাদা পাব লাগিব তেতিয়াহে এই চুক্তি ঐতিহাসিক চুক্তি হ'ব অন্যথা গালু বালু খোলাকুটিৰ তালত পৰিণত হ'ব মানে আলফা চৰকাৰৰ যিখন শান্তি চুক্তি বা আলফা চৰকাৰৰ যি বুজাবুজিৰ চুক্তি সেইখন ঐতিহাসিক হ'বনে নহ'ব ই ঐতিহাসিক মুহূৰ্ত হয় নে নহয় সেইটো চুক্তিখনৰ কণ্টেণ্টৰ ওপৰত চুক্তিখনত কি আছে তাৰ ওপৰতহে নিৰ্ভৰ কৰিব যদি চুক্তিখনে মূল ৰাজনৈতিক প্ৰশ্নটো যদি স্পৰ্শ কৰিব নোৱাৰে তেতিয়াহ'লে চুক্তিখন অনা ঐতিহাসিক হ'ব ঐতিহাসিক নহ'ব সেইটো মানে সেইটোক আমি হিষ্টৰিক বুলি তেতিয়া ক'ব নোৱাৰিম আৰু যদি চুক্তিখন সঁচাকৈ ঐতিহাসিক হ'ব লাগে তেতিয়াহ'লে মূল ৰাজনৈতিক প্ৰশ্ন অৰ্থাৎ ৰাজ্যখনৰ বাবে ৰাজনৈতিক অধিকাৰৰ প্ৰশ্ন সেই প্ৰশ্নটো স্পৰ্শ কৰিব পাৰিব লাগিব আমি সকলোৱে জানো যে আলফা চৰকাৰৰ যি সংঘাত চলি আছিলে সেই সংঘাত সাৰ্বভৌমত্বৰ কাৰণে চলিছিলে স্বাধীন অসমৰ কাৰণে চলিছিলে আৰু সেই সংঘাতত কমেওতো ত্ৰিছ চল্লিছ হাজাৰ মানুহ অসমত মৃত্যুবৰণ কৰিছে কোনোবা তেজাল অসমীয়া ডেকা স্বাধীনতা সংগ্ৰামৰ কাৰণে তেওঁলোকৰ স্বঘোষিত যিটো স্বাধীনতা সংগ্ৰাম সেই স্বাধীনতা সংগ্ৰামৰ কাৰণে মৃত্যুবৰণ কৰিছে আৰু বহুত মানুহ আলফাই তেনেকৈ হত্যা কৰিছে মানে এটা ৰক্তৰঞ্জিত সংগ্ৰাম আমাৰ জীৱনৰ অসমৰ ইতিহাসৰ আটাইতকৈ দীঘলীয়া ৰক্ত ৰঞ্জিত ৰঞ্জিত সংগ্ৰামটোৱেই হ'ল আলফাৰ সংগ্ৰাম সেই আলফাৰ সংগ্ৰামটো যদি গৈ কেৱল এটা আলংকৰিক চুক্তিত পৰিণত হয় তেতিয়াহ'লে সেইটো হ'ব গালুবালু খোলাকতিৰ তাল এতিয়া গালুবালু খোলাকতিৰ তাল হ'ব নে আজিৰ চুক্তিখন ঐতিহাসিক হ'ব সেইটো ডিফেণ্ড কৰিব মূল এটা প্ৰশ্নৰ ওপৰত সেই প্ৰশ্নটো হ'ল যে আলফা আৰু চৰকাৰৰ চুক্তিখনে আচলতে ৰাজনৈতিক প্ৰশ্নটো মূল ৰাজনৈতিক প্ৰশ্নটো স্পৰ্শ কৰিলে নে নাই মূল ৰাজনৈতিক স্পৰ্শ স্পৰ্শটো কি মূল ৰাজনৈতিক প্ৰশ্নটো আলফাৰ কাৰণে আছিলে স্বাধীন অসম আৰু সেইটো যিহেতু স্বাধীন অসম এনেকৈ আলোচনাৰ মাজেদি সম্ভৱ নহয়েই তেতিয়াহ'লে তাৰ মূল ৰাজনৈতিক প্ৰশ্নটোৰ অৰ্থটো হ'ল ৰাজ্য এখনৰ বাবে অধিক ৰাজনৈতিক ক্ষমতা অৰ্থনৈতিক ক্ষমতা কাঢ়ি অনাটো গোটেই বিশ্বতেই ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথান ষ্টীল আৰু ইফালে আলফা চুক্তিক লৈ বিশিষ্ট চিন্তাবিদ হীৰেণ গোহাঁই প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে তেওঁ কৈছে যে যোৱা বাৰ বছৰত কি হ'ল মই গমেই নাপাওঁ দীঘলীয়া সময় ৰখোৱাটো চৰকাৰৰ এটা কৌশল সময় বেছি হ'লে সংগঠনৰ জনপ্ৰিয়তা কমি যায় অসমৰ ক্ষুদ্ৰ জনগোষ্ঠীয়সমূহক সংসদৰ ৰাজনীতিয়ে ঢুকি নাপায় জনগোষ্ঠীসমূহৰ সংসদত প্ৰতিনিধিত্বৰ কথাৰ কৈছিলোঁ মই যি দাবী চনত আছিল তাত এইখিনি কথা উল্লেখ আছিল চৰকাৰী চাকৰিত সংৰক্ষণৰ ব্যৱস্থা থাকিব লাগিব এই কথাও উল্লেখ কৰা হৈছিল অসমৰ প্ৰাকৃতিক সম্পদৰ ওপৰত অসমৰ নিয়ন্ত্ৰণ থাকিব লাগে চুক্তিত লিখা কথাবোৰ কাৰ্যকৰী কৰিব লাগিব আলফাই কিবা হাচিল কৰিব পাৰিলে অসমৰ উপকাৰ হ'ব এতিয়া আমি কিছুমান প্ৰস্তাৱ দিছিলো ৰাজনৈতিক সুৰক্ষাৰ কাৰণে অসমৰ আভ্যন্তৰীণ সমস্যা দূৰ কৰিবৰ কাৰণে অসমৰ অৰ্থনৈতিক উন্নয়নৰ কাৰণে যে যিহেতু অসমৰ যে ক্ষুদ্ৰ ক্ষুদ্ৰ জনগোষ্ঠী আছে তেওঁলোকক আমাৰ সংসদীয় ব্যৱস্থাই ঢুকি নাপায় তেওঁলোকৰ মানুহ কম কাৰণে তেওঁলোকৰ সুকীয়া যিবোৰ সমস্যা সেই সমস্যাবোৰৰ সমাধান নোহোৱাকৈ থাকে গতিকে মই এখন স্বামী এখন ছেকেণ্ড চেম্বাৰ এটা দ্বিতীয় সদনৰ প্ৰস্তাৱ কৰিলোঁ বিধানসভাৰ দৰে যেনেকৈ ৰাজ্যসভা আছে য'ত জনগোষ্ঠীবিলাকৰ প্ৰতিনিধি থাকিব আৰু সমাজৰ জনা বুজা মানুহ কিছু থাকিব আৰু এওঁলোকে চৰকাৰৰ ওচৰত কিছুমান প্ৰস্তাৱ দাঙি ধৰিব আৰু যিবোৰ প্ৰস্তাৱ কাৰ্যকৰী কৰিবলৈ চৰকাৰ প্ৰতিশ্ৰুতিবদ্ধ হ'ব সেই তেনেকৈ কৰিলে আমাৰ জনগোষ্ঠীগত যিবোৰ বিবাদ সংঘৰ্ষ সেইবোৰ দূৰ হ'ব এই এটা কথা আছিল এইটো কি কৰিলে মই নাজানো আৰু এটা কথা আছিল যে অসমৰ যিবোৰ প্ৰাকৃতিক সম্পদ যিবিলাক কেন্দ্ৰ আৰু আজিকালি বাহিৰা ব্যক্তিগত কোম্পানীবিলাকে ব্যৱহাৰ কৰি মুনাফা অৰ্জন কৰিছে সেই প্ৰাকৃতিক সম্পদবিলাকৰ অধিকাৰ অসমৰ হ'ব লাগিব অসমে শেষেই তাৰ ব্যৱহাৰ সম্পৰ্কে অসমৰ মতটো গুৰুত্বপূৰ্ণ হ'ব লাগিব লগতে কথা উঠি যে যিহেতু সেই প্ৰাকৃতিক সম্পদবিলাকৰ বিকাশৰ কাৰণে কেন্দ্ৰীয় চৰকাৰে মূলধন দোকান ধৰিব গতিকে কেন্দ্ৰীয় চৰকাৰৰ এটা হক থাকিব দুয়োপক্ষ মিলি এটা সিদ্ধান্ত কৰিব লাগিব যে উদাহৰণস্বৰূপে সেইবোৰ যদি কল কাৰখানা হয় তাত অসমীয়া থলুৱা ৰাইজৰ মানে সংৰক্ষিত চাকৰি কিমান হ'ব আমি কিবা এটা শতাংশ দিছিলোঁ শতাংশটো কিমান মই পাহৰি আৰু লগৰ আৰু আৰু মানে সেই প্ৰাকৃতিক সম্পদ ব্যৱহাৰৰ পৰা কেন্দ্ৰীয় চৰকাৰৰ যিটো আয় হয় সেই আইটোৰ কিমান আৰু আছিলে এয়া ডক্টৰ হীৰেণ গোহাঁইৰ মন্তব্য আলফা চুক্তি সন্দৰ্ভত আৰু এই মুহূৰ্তত যদি আমি কওঁ তেতিয়াহ'লে যে ষোল্লজনীয়া প্ৰতিনিধি দল ইতিমধ্যে তাত উপস্থিত হৈছে নৰ্থ ব্লকত মুখ্যমন্ত্ৰীগৰাকী ইতিমধ্যে ৰাওনা হৈছে সেয়া ভিজুৱেলছো আমি আপোনালোকক দেখুৱাইছোঁ আৰু কিছু সময় মাথো তাৰ পিছত এই ঐতিহাসিক ক্ষণ আহি পৰিব আৰু আমি বাতৰি সম্প্ৰচাৰ অব্যাহত ৰাখিম কিন্তু এতিয়াৰ বাতৰিৰ পৰা বিদায় লৈছোঁ নমস্কাৰ ভারতর গৌরব গোটি বিশ্বতেই ইয়ার সন্মান স্ট্রং মানে মাইথান স্টিল